সরকারের চাকরির আশা আপনি নকরাই ভাল, সরকারি লোনের আশা আপনি নকরাই ভাল, সরকারি আসনির উচর আপনি নুজায় ভাল, কারণ সেইব কি দূর সফল হয়েছে সেয়া নিবন এজনে ভালদরে বুঝে। বছরেকত লাখ লাখ চাকরি নিযুক্তি দিম বলে প্রতিশ্রুতি দিয়া মোদিয়ে 5 বছরলে খালি রাখিলে বহু সরকারি পদ। KVIC বা PMEGP বা মুদ্রা লোন কিমান জনে পালে? গতিকে কও, সরকারের ধনের আশা নকরাই ভাল, স্বনিয়োজিত হয়ে নিজা ববিয়া কই কিবা এটা করক। ঠিক তেনেদরেই স্বনিয়োজিত হয়েছে সন্তোষ বরা আর বিজু ফুকন। চৰাইদেউ জিলা মাহমৰা সমষ্টি অন্তৰ্গত দিশাও বটুৱা গাঁৱৰ নিৰ্বাসী সন্তোষ বৰা আৰু বিজু ফুকনে 2008 চনতে প্ৰতিষ্ঠা কৰা পাহি টি ফাৰ্ম নামাকৰণে সম্পূৰ্ণ প্ৰাকৃতিকভাৱে গ্ৰীণ টি আৰু ব্লেক টি উৎপাদন কৰি আহিছে। স্বাৱলম্বিতাৰ এক উদাহৰণ দাঙি ধৰিছে দুয়ে। সন্তোষ বৰুৱা আৰু বিজু ফুকনৰ ঘৰত পৰিয়াল উপকৃত হোৱাৰ লগতে অঞ্চলটোৰ আৰু 10টা পৰিয়ালক কৰ্মসংস্থাপন দিবলৈও সক্ষম হৈছে। বিশেষকৈ মৰাণৰ পৰা প্ৰায় 15 কিলোমিটাৰ দূৰত্বত এটা পিছপৰা অঞ্চলটো জাপানৰ ফ্ৰান্সৰ পৰ্যটক আহি যায় গৱেষণা কৰি পৰিভ্ৰমণ কৰাটো এক বৃহত্তৰ মৰাণ দিয়ে ৰাঙলী অঞ্চলটোৰ বাবে গৌৰৱময়ৰ লগতে লক্ষণীয় বিষয় হৈ পৰিছে। বিদেশী পৰ্যটকসকলে কিদৰে প্ৰাকৃতিকভাৱে গ্ৰীণ টি আৰু ব্লেক টি উৎপাদন কৰিব পাৰি ইয়াৰ বিষয়ে জনাৰ উপৰিও অসমীয়া থলুৱা খাদ্যসমূহৰ ওপৰতো গৱেষণা কৰা দেখা গৈছে। ফ্ৰান্সত বহুতো থলুৱা খাদ্য সামগ্ৰী লুপ্ত পাই হ'ল, সেয়েহে আমি পুনৰ জানিবৰ বাবে ভ্ৰমণত আহিছোঁ। অসমৰ কচু ঢেকীয়াকে আদি কৰি বিভিন্ন শাকৰ সোৱাদৰ জুতি খাই ভাল পোৱাৰ লগতে বিশেষভাৱে সংৰক্ষণ কৰাৰ বাবে আহ্বান কৰি গ'ল দুই বিদেশীয়ে। নমস্কাৰ, মোৰ নাম শ্ৰী সন্তোষ বৰুৱা, মই ৰাঙলী দিচাং গাঁৱৰ নিবাসী। বৰ্তমান মই চাহ খেতিৰ লগতে জড়িত আৰু চাহ খেতি কৰি জীৱিকা নিৰ্বাহ কৰি আছোঁ। আৰু মোৰ সৰু ক্ষুদ্ৰ এটি প্ৰতিষ্ঠান আছে যিটোত মই চাহপাত বনাই পেলাই বজাৰত বিক্ৰী কৰি আছোঁ। আচলতে আমি কৃষিজীৱী, এটা মই এটা কৃষিজীৱী পৰিয়াল, মোৰ ঘৰখন কৃষিজীৱী। তো আমি খেতি বা আমি কৃষি উৎপাদিত সামগ্ৰীবোৰ খাই জীয়াই থাকোঁ। আচলতে প্ৰকৃতি জীয়াই নাথাকিলে আমিও জীয়াই নাথাকিম। জীয়াই ৰাখিবৰ কাৰণে আমি আগৰ যিখিনি আমি খেতি কৰিছোঁ সেইখিনি প্ৰাকৃতিকভাৱে কৰিব পাৰোঁ নেকি, তাৰ এটা চেষ্টা কৰিছোঁ। প্ৰাকৃতিকভাৱে হৈছে বুলিও ভবা নাই, চেষ্টা কৰিছোঁ। আৰু ইয়াৰ দ্বাৰা যাতে আমি নিজৰ স্বাস্থ্যৰ লগতে পৰিৱেশটো ভাল ৰাখিব পাৰোঁ, সেইটোৱে আমাৰ লক্ষ্য। পৰ্যটক আহিছে, জাপানৰ পৰা কুকুৰা আহিছিলে মাঘৰ বিহুৰ সময়তে। তাৰপিছত আমাৰ ফ্ৰান্সৰ পৰা আহিছিলে ডেনিয়েল আৰু লুই, তেওঁলোকো দুজনক লৈ আনিছিলে। মহান চন্দ্ৰ বৰা নামৰ এজন ব্যক্তি যোৰহাটৰ, তেখেতে লৈ আনিছিলে। তেখেতসকলে আহিছে, আমাৰ পৰিৱেশ চাইছে আৰু চাই পেলাই তেখেতে ভাল পাইছোঁ বুলি কৈছে। সেয়া আমাৰ কাৰণে গৌৰৱ, অঞ্চলটোৰ কাৰণে গৌৰৱ। আচলতে মৰাণৰ পৰা সঞ্জীৱ বৰাৰ প্ৰতিবেদন, টাইমছ, গুৱাহাটী।